কিন্তু মেনেজার স্যার প্রথমতে বিয়া পাতিছে না হেতু জানিব বিচাৰি পৰাইছে টিং চলি থাকোতে সেই সময় ঠান্ডা দিন আছিল নেকি ঠান্ডা দিন আছিল ঠান্ডা দিন তাত কিবা ব্ল্যাঙ্কেট না তুলি এখন ৰদ দিছিল অ কাক দিছিল বালিকা সাপোর্ট কেনে কোয়া মানুহজনে ভিডিও সিডিও বনাবলে ৰিং লাইট আনি দিছে নমস্কাৰ প্ৰিয় দৰ্শকসকল আপোনালোকৰ বাবে এটা বিশেষ অনুষ্ঠান আজি আমি লৈ আহিছো আৰু আমি নকও আসলতে কোন তেওঁলোক আৰু আপোনালোকে নিশ্চয় দেখিলে আনন্দিত হ'ব আৰু এই কিদিন প্ৰায় তেওঁলোক চৰ্চাত আছে আৰু সেই সকল হৈছে বিদুৰভাইৰ টিম আটাইকেইজন বিদুৰভাই আজি আমাৰ মাজত আছে আৰু আমি তেওঁলোকৰ সৈতে কিছু সময় কথা পাতিবলৈ চেষ্টা কৰিম প্ৰথমে মই আহিছো বিদুৰভাইৰ পৰিচালক সুব্রত কাকতির উসরলে নমস্কার বিদুরভাই এটা খুব সগৌরবে চলি আছে আর অসমীয়া সিনেমার বাবে এটা খুব গৌরবর বিষয় যে প্রথমবার বাবে দেখা পালো বিদুরভাইয়ে এনে ধরনের সফলতা লাভ করেছে প্রচার নকরাক মানে প্রচারের যে দায়িত্ব আসলে সেই দায়িত্ব এবার রাইজে নিজে নহয় জানো যে আগতে অসমীয়া সিনেমা যে মুকলি হওয়ার মুক্তি লাভ করার আগে আগে নিজাববীয়াকে প্রচার করে মহাবিদ্যালয় যায় বা বিভিন্ন ধরনের সামাজিক মাধ্যমের আশ্রয় লয় কিন্তু এবার দেখা গেল যে বিদুরভাই আসলে প্রতিজনে এজন প্রচারক হিসাবে লৈছে কেনেকুৱা লাগিছে আপোনালোকৰ না না খুবই ডেফিনেটলি কি মানে এটা সাংঘাতিক সুখৰ কথা যে মানুহে নিজেই প্রমোট কৰি আছে সিনেমাখন খুব বহুত বেছি আর্টিকল লিখিছে বহুত পোস্ট দিছে মানুহে বহুত স্টোরিজ দিছে গতিকে এই ক্ষেত্রত এটা কথা কব লাগিব রাইজে কন্টেন্টটো ভাল পাইছে সেইটো কাৰণে মানুহে নিজে শেয়ার কৰিছে আৰু আমি একেবাৰে প্ৰমোশ্যন নকৰাও নহয় কৰিছো কিন্তু সাংঘাতিক কেনেকুৱা জাক জমক প্ৰমোশ্যন নহয় মানে দেখা আমি যি ধৰণে দেখা পাইছো অসমীয়া চিনেমাৰ যি ধৰণে প্ৰচাৰ কৰা যায় সেই ধৰণে কৰা নাই যে কিছু পৰিমাণে হয়তো প্ৰচাৰ লাগিব আৰু বিদুৰভাই এতিয়া আমি ৰাইজে নিশ্চয় জানিব বিচাৰিব যে এবাৰ কেনেকুৱা কালেকশ্যন আজিৰ দিনটোলৈকে আজিটো কাইলৈহে গম পায় কাইলৈ কিন্তু কালিলৈকে 6 কোটি কিমান লাখ হৈছিলে বাজেট আছিল 1.5 কোটি টকা 1.5 কোটি টকা ন আৰু এইখিনিতে মই এটা কথা কওঁ চবেই এইটো ভুল বুজে 6 কোটি মানে 6 কোটি আহিছে বুলি ভাবে সেইটোৰ আচলতে কালেকশ্যনৰ 40-45% হে প্ৰডিউচাৰলৈ আহে সগৌৰৱে অসমৰ প্ৰতিটো চিনেমা গৃহত চলি আছে আমি এবাৰ চিনাকিটো নিজে নিজে দি দিব বিচাৰিম সুব্ৰত কাকতীয়া চিনাকিটো দি দিলে ভাল কাৰণ প্ৰতিজনকে সকলোৱে চিনি পায় আৰু নিজৰ নামটো হয়তো বহুতেই নাজানে প্ৰকৃত নামটো কেৰেক্টাৰৰ নামেৰে জানে গতিকে এবাৰ এবাৰ হয় এই দুটামান নাম কেৰেক্টাৰ নামেই আচল নাম হয় এইফালৰ পৰা আহিছোঁ বলিন বৰা বলিন বিদুবাই এইবাৰ নিতু খনিকৰ স্নিগ্ধা ফুকন গীতালী চৰিত্ৰত এয়া সবৰে মৰমৰ চুমকি কছাৰী দুটা নাম দুটা বিউটি বাইলুঙো আছে আৰু ইয়াতো এটা বেলেগ সেইটো ধাৰাবাহিকৰ নাম আছে আহিছে এটা কুসুম বাইদেউ আৰু এইফালে এইফালে শৰ্মিষ্ঠা দাস মিনতি চৰিত্ৰত এইফালে মেনেজাৰ পংকজ মহন্ত এইফালে ত্ৰলিকদা দীপদাৰ চৰিত্ৰত আৰু এইফালে ডায়মণ্ড চলিহাৰ চৰিত্ৰত হীৰকজ্যোতি বৰদলৈ আৰু ডায়মণ্ড চলিহাৰ যিটো কেৰেক্টাৰ আচলতে এবাৰ খুব বোল্ডকে ওলাইছে তাত আৰু ইয়াৰ আগৰবাৰ নাছিলে যিমান দূৰ সম্ভৱ কিন্তু এইবাৰ নতুন এটা ৰূপত দেখা গৈছে কেনেকুৱা লাগিছে এইবাৰ ক'বলৈ গ'লে বিৰাটেই ভাল লাগিছে যদিও ভিলেনৰ কেৰেক্টাৰ দেই এই গোটেই মানে ক্ৰেডিটটো ক'বলৈ গ'লে সুব্ৰত হওক আৰু আমাৰ মেকআপ আৰ্টিষ্ট বিজেতা বা আৰু কষ্টিউম জুৰি তো তেওঁলোকে গোটেই কিতাপটো ভাবিলে গোটেই আৰু কিতাপটোৱে মোক 50% লৈ আহিলে ক'বলৈ গ'লে খালি মোৰ অকণমান অসুবিধা হৈছিলে যে কেৰেক্টাৰটো যিমান ৰিচ মই সিমান নহয় মানে ৰিয়েল লাইফত তো সেইটো কাৰণে অকণ নিজক তাত খাপ খুৱাই ল'বলৈ অকণমান কষ্ট অকণ হৈছে সেইটো হয় এইটো আমি যদি অমৃশ পুৰীৰ কথা যদি আমি চাওঁ অমৃশ পুৰীক যিমান মানে কঠোৰ যেন দেখা যায় তেনেকুৱা নহয় বাস্তৱত তেওঁ সত ওলোটা আৰু মেনেজাৰ ছাৰ অসমৰ সকলো মহিলা যুৱতীৰ কাৰণে মেনেজাৰ ছাৰ আচলতে ক্ৰাছ বুলি ক'ব পাৰি কিন্তু মেনেজাৰ ছাৰে প্ৰথমতে বিয়া পাতিছে না সেইটো জানিব বিচাৰি পৰাইছে পুৰণি গোদামত ছোৱালী চোৱা কিবা এটা শুনিছিলো মানে কি হয় লৈ খুব ভাল পায় সিদিনাখনি আচুতীয়ে ক'লে চৰুত লৈ লওঁ লৈ লওঁ লৈ ল'লে সঁচাকৈ আৰু গোটেই ৰাইজে মোক বহুতে মানে সুধিছে যে পুৰণি গোদামত সঁচাকৈ ঠিক হ'ল নেকি মই এনেই কি ক'ম আৰু মই বোলো সময়তহে গম পাব আৰু নাই এতিয়াতো বিয়া পতাত অকণ সমস্যা হ'ব সমস্যা নাই নাই মই ঘৰত দায়িত্ব দি দিলোঁ ঘৰত নিজে চালে অকণ দিগদাৰ হ'ব অফাৰ চফাৰ আহিছে নেকি আচ্ছা মই যিমান দূৰ জানো শ্বুটিং চলি থাকোঁতে সেই সময়ত ঠাণ্ডা দিন আছিল নেকি ঠাণ্ডা দিন আছিল তাত কিবা ব্লেংকেট না তুলি এখন ৰদ দিছিল নেকি অঁ কাক দিছিলে তুলি এখন ৰদ দিয়া হৈছিল নেকি তুলি এখন অর্ডার দিছিল নেকি বাৰু
মনত পৰা নাই না মই শ্বুটিংৰ কিছুমান ভিডিঅ' চাইছিলোঁ তাত দেখিছিলোঁ চিংকি কছাৰী বহি আছে তাৰপিছত সুব্ৰত কাকতীয়া পিঠিত থপিয়াই কৈছে তুলিখন ৰদত দি লওঁ সাংঘাতিক যোনটো চিন এই যে প্ৰথম আমাৰ আৰম্ভণি চিনটোৱে এই তাই যে কয় মই যে সুধো লাইভ নেকি তাই নহয় ব্লগ সেইদিনাখন মোৰ 107 degrees জ্বৰ আছিলে সেই মানে চকু মানে একদম বহি আছে সেই সেইকাৰণে সি পিঠিত থপিয়াই থপিয়াই কৈছে তুলিখনত অঁ দেখিলে সেইটো ভিডিঅ' আচ্ছা যি নহওক এবাৰ যিহেতু চিনেমাখন যিসকলে চোৱা নাই আপোনালোকে চাব ইয়াত এবাৰ সম্পূৰ্ণ নতুন টুইষ্ট আহিছে আৰু কিছুমান কেৰেক্টাৰ অকণমান সলনি হৈছে মেনেজাৰ ছাৰক এবাৰ অলপ বেলেগ ৰূপত দেখিব আমি যিহেতু ৰিভিল নকৰোঁ যিহেতু চিনেমাখন ইতিমধ্যে চলি আছে এবাৰ ব্লগ বনাবলৈ আৰম্ভ কৰিছে হয় কেনেকুৱা চলিছে চিনেমাতে বনাইছোঁ তাকেতো অঁ একদম ভাল চলিছে মানুহজনে ছাপৰ্ট কেনেকুৱা মানুহজনে ভিডিঅ' চিডিঅ' বনাবলৈ ৰিং লাইট আনি দিছে প্ৰথম অৱস্থাতো অকণমান লাগিছিলে সংঘাত এটা আছিলে অঁ এতিয়া অকণমান পইচা চইচা পাই আহিলতো বস্তুটো বেলেঞ্চত আছে বেলেঞ্চ হৈ গৈছে মানে বেলেঞ্চত আছে মানে আচলতে এই যিসকল কেৰেক্টাৰ আপোনালোকে দেখিছে বিদুৰভাইত প্ৰথম ছিৰিজত দেখিছিল বা 2021ত আৰম্ভ কৰিছিলে লকডাউনৰ সেই সময় আৰু এতিয়াৰ যিখন চিনেমা সেই চিনেমাখনৰ লগত কিন্তু সাংঘাতিক ধৰণৰ এটা নতুন টুইষ্ট আছে আৰু ৰাইজে যদি নাচায় তেনেহ'লে আপোনালোকে কিন্তু পিছত পস্তাব আমি যিহেতু দেখিছোঁ যে চিনেমাখনৰ প্ৰতি যি ধৰণৰ মানুহৰ এটা আগ্ৰহ আহিছে কেইবাটাও কেৰেক্টাৰ আছে বলিন প্ৰতিটো ক্ষেত্ৰতে বলিনে বলিদান দিয়া হয় নেকি বলিন আচলতে বয়সতো সৰু নেকি আটাইকেইটাৰ ভিতৰত বলিনে বলিনক কেনে কি ধৰণে এবাৰ উপস্থাপন কৰা হৈছে এইবাৰ চাবলৈ যাব লাগিব ন বলিনে কি কৰিলে কেনেকে বলিকা বাকৰা হৈছে চালে গম পাব বাকী বলিন কিহত এবাৰ ব্যস্ত এখেতক দিয়ক আমি কথা এটা সুধিবলগীয়া আছে সেই বিভিন্ন কাহিনীৰ মাজেৰে আহি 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 চিনেমাখন পালেহি এই মাজত কিবা ঘটনা ঘটিছিল নেকি যিটো মানে এতিয়াও মানে সকলোৱে কেতিয়াবা বহিলে ওলাই কাইজা পেচাল হয় ভাতৰ আড্ডাত আপোনালোকৰ এইবোৰ মিলা পিছা হয় সেইবিলাক কথা কাজিয়া পেচাল বৰকে নহয় আমাৰ খালি যিটো হয় মানে আমাৰ গোটেইখিনি ডাইৰেক্ট মুখে মুখে তাক মুখে মুখে কৈ দিয়ে তাৰপিছত কেতিয়াবা সি যদি ওলটাই দিয়ে অকণমান দেৰি মানে কি কয় থুটা মোজা লাগে মই ভাত নাখাওঁ যে মই তাত খাম নাই ৰাতি আচলতে দিনত যিবোৰ হয় ৰাতি কিছু সলনি হয় শুধৰণি হয় বা ৰাতি বহুত মিলা মিছাও হয় সকলোৰে ক্ষেত্ৰতে হয় যিয়ে বুজি পায় বুজি পাব এতিয়া বিদুৰভাইখনক পৰৱৰ্তী পৰ্যায়ত এইখিনিতে শেষ হৈ যাব নে বেলেগ চিন্তা কৰা হৈছে এতিয়ালৈকেতো কৰা নাই চাওঁচোন কি হয় লাহে লাহে সময় বাগৰক লাহে লাহে আগবাঢ়িব আৰু পেপে পেপে গানটো পেপে নেনে গানটো কেনেকৈ আৰম্ভ হৈছিল সেই গানটো আচলতে কি আচলতে এইটো প্ৰেমৰ গীত হয় কিন্তু আমি ব্যৱহাৰ কৰিছোঁ বেলেগ এটা কণ্টেক্সট অঁ কিন্তু আমি এইটো বস্তু লিৰিক্সত এই বস্তুটো ৰাখিম বুলি আগতীয়াকৈ ভাবিছিলোঁ যে সেই তোৰ ঘৰ ওলামগৈ তোক লৈ যাম হা তোক পলুৱাই লৈ যাম খৰধৰ কৰ খৰ কৰ সোনকাল কৰ দেৰি হৈছে হা এই ভাববোৰ এইকাৰণে ৰাখোঁ যাতে সিটোৰ লগত মিলি থাকে চক ইণ্টাৰকাটটোৰ লগত যাতে মিলি থাকে সেই ভাৱে এইটো কৈছিল আৰু গোবিন মহন্ত গোবিন মহন্ত আচলতে বেলেগ কোনোবাই কৰিব বুলি ভাবিছিলোঁ কিন্তু সেইটো কোনে কৰিছে নকওঁ আমি কোনে কৰিছে এতিয়াও নকওঁ আমি মহন্ত স্ৰষ্টাটো নেওঁ কিন্তু তেখেতে গোবিন মহন্ত আৰু কিন্তু সি প্ৰথম প্ৰপ'জেল আছিলে গোবিন মহন্ত কোনে কৰিব আৰু এটা মই লক্ষ্য কৰিছোঁ ফাৰ্ষ্ট ছিৰিজৰ পৰা আৰম্ভ কৰি ছেকেণ্ড ছিৰিজ গ'ল বা তাৰপিছত এইবাৰ চিনেমালৈ আহিল মই প্ৰম' চাই পেলাইহে কৈছোঁ দেই যে তলিকতাক অলপ তেতিয়াৰ পৰা অকণ লাজকুৰীয়া টাইপত দেখি আহিছোঁ মানুহটো সঁচাকৈ লাজকুৰীয়া নে নাই এনেকুৱাই কেৰেক্টাৰতে সোমাই আছে মানুহটো এতিয়াতো অকণমান কেৰেক্টাৰতে আছোঁ সঁচাকৈ হয় দীপৰ পৰা ওলাই আহিবলৈ অকণমান দিগদাৰ দিগদাৰ হয়
বাকী ৰাইজৰ মৰম দি আছে এটো কেনেকুৱা একদম আসলতে বিদুৰ ভাইক যি ধৰণে ভবা হৈছিল তাতকে বহুত আনএক্সপেক্টেড বহুত বেছিকে ৰাইজে আকোৱালি লৈছে হেতুটো হয় আৰু প্ৰথম কথা হল সিৰিজখনক ইমান মৰম দিলে এই মৰমৰ তাৰ পৰিণতি হল বিদুৰ ভাই সিনেমাখন আৰু সিনেমাখন আমি আসলতে হে মানে ইমানখিনি কৰাৰ পিছত যদি কেনেবাকে বেয়া বস্তু এটা ওলায় তেতিয়া মাধমাৰ খাম মানে কিন্তু সেইটো ভয় খাই আছিলো যে আৰু এইটো বিশ্বাস আছিলে যে বেয়াটো কেতিয়াও ভুলতো নহয় নহয় কিন্তু হলেও অভাৰ কনফিডেন্সটো বেয়া হয় সেইটো ভয় লাগি আছিলে কিন্তু ৰাইজে ইমান মৰম দিছে তাৰ কাৰণে কি ক'ম এতিয়া কৈ ভাষা নাই মানে সেইদিনা আচলতে বেয়াও লাগিছে নিজৰ ওপৰত দুখো লাগিছে মানুহখিনিক চাই মানে যে ইমান প্ৰখৰ ৰ'দত আহি লাইন টিকটৰ কাৰণে লাইন পাতি আছে মানে নিজে কেতিয়াবা আঁতৰপৰা চাই ভাবিছোঁ ধেত চালা আমি মানে মানুহক কষ্ট দিছো নেকি আচলতে কিন্তু কষ্ট নহয় এইবিলাক মৰম আচলতে চাই পেলাই যিসকল লোক ওলাই গৈছে তেওঁলোকে অনুভৱ কৰা নাই কিন্তু গৰমে বা কষ্ট হৈছে বেয়া লাগিছে ন নিজৰ মানে যদি খাৰা হৈ থাকে কিন্তু তাৰ কাৰণে সঁচাকে এইবিলাক মৰম আচলতে মৰমবিলাক এই তেনেকেই প্ৰতিফলিত হয় আচলতে আপোনাৰ ৰিয়েল লাইফ আৰু ৰিল লাইফৰ মাজত পাৰ্থক্যটো কি ধৰি লওক এতিয়া ঘৰলৈ যাওঁতে সাৱধান নাই নাই এইটো আৰু কামৰ ক্ষেত্ৰত মোক কেতিয়াও মানে প্ৰেচাৰ নিদিয়ে যে নিদিয়ে ন কৰিবি আৰু দিলেও মই ভালকে বুজাই দিওঁ মানে নাটকটো তুমি যদি ইচ্ছা কৰা আহিবা কৰিবা একেলগে কিন্তু মোক আকৌ তাৰ পৰা টানি নাথাকিবা নাথাকিবা অকমান এফালে দিলে ভাল আছিলে কেনেকুৱা লাগিছে ৰাইজে ইমান মৰম দিছে আৰু এনেকুৱা ধৰণৰ এজন মানুহ ৰিয়েল লাইফত নহ'লেও ৰিল লাইফত স্বামী হিচাপে পাইছে কেনেকুৱা কোনো সোধা নাই মই জানো কেনেকুৱা ভাল সেইটো সময়ত মই কেৰেক্টাৰত থাকোঁ যে অঁ এইটো সময়ত এনেকেই কৰিব লাগিব অকল সেইটো ধান্দাহে থাকে আৰু বেলেগ ধান্দা নাথাকে সেইখন সময়ত বাকী তলুক্য দা হিচাপে বহুত ৰেচপেক্ট কৰোঁ সেই ৰেচপেক্টটো সোমাই থাকে আৰু কেৰেক্টাৰটো সোমাই থাকে যেতিয়া দুটাক মিক্স আপ কৰি পেলাই ধুনীয়াকৈ যায় আৰু ঠিক আছে আমি বেছি সময় নলওঁ এওঁলোকৰ বিভিন্ন কাম আছে তেওঁ যাব লাগিব কিন্তু তাৰ আগে আগে আমি আচলতে বিদুৰ ভাই যিধৰণে আপোনালোকক কেৰেক্টাৰবিলাকক দেখা পাইছে বা জানি আহিছে ব্যক্তিগতভাৱে আচলতে আপোনালোকে কি কৰে বা ক'ত ঘৰ সেই কথাটো জানিব বিচাৰে এবাৰ কৈ দিলে ভাল হ'ব এই বহুলোকে মোক কৈছে যে সুধক তেওঁলোকে আচলতে জানিব বিচাৰে সকলোৱে ইণ্টাৰভিউত এইখিনি কথা কোৱা নাযায় যে আপুনি ব্যক্তিগতভাৱে কি কৰি আছে আপোনাৰ ঘৰ ক'ত বলিনৰ পৰা আৰম্ভ কৰিছোঁ নমস্কাৰ মোৰ নাম বলিন বৰা আৰু মোৰ ঘৰ গোলাঘাটৰ ফৰকাটিঙত আৰু মই অভিনয়ৰ লগতে জড়িত অভিনয় কৰোঁ মোৰ ঘৰ গোলাঘাটতে গোলাঘাট দগাঁও বুলি কয় ঠাইটুকুৰা নাম আৰু মই সেই অভিনয়ৰ লগতে জড়িত বৰ্তমান কিবা লাগি আছে নাই এইটো প্ৰজেক্টতে এতিয়া আমাৰ ঘূৰি ফুৰা হৈছে মানে তাৰপিছত আকৌ শ্ৰী ৰঘুপতি কৰিছিলোঁ আমি আগত নমস্কাৰ মই স্নিগ্ধা ফুকন মোৰ ঘৰ গোলাঘাটতে আৰু অভিনয়ৰ লগতে জড়িত আৰু বিউটি বাইলুং আচলতে চুমকি কছাৰী চুমকি কছাৰীক আৰু চিনাকি কৰি দিয়াৰ প্ৰয়োজন নাই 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 তথাপি গোলাঘাটৰ কোন জেগা মানে কি বিউটি বাইলুং হিচাপে চবে চিনাকি হ'ল তাৰপিছত এতিয়া কুসুম বাইদেউ কিন্তু নহয় তাৰ মাজতো নিজৰ নামটোৰ কাৰণেও এটা বেলেগকৈ যুঁজ থাকে মোকো যাতে চিনি পাওক যে মই যে চুমকি কছাৰী মোৰ সেই নামটো এতিয়া ৰাইজে একচেপ্ট কৰি ল'লে বিউটি বাইলুং কিন্তু এতিয়া মোৰ নামটো চুমকি কছাৰী আৰু মোৰ ঘৰ গোলাঘাটত আৰু ময়ো অকল অভিনয়ৰ লগতে জড়িত বেলেগ নাই অকল অভিনয় সকলোৱে বাৰু অভিনয়ৰ লগত আৰু সুব্ৰত কাকতিৰ বিষয়ে জানিব বিচাৰে কাৰণ ৰঘুপতিৰ অৱদান তেওঁৰ যিখিনি আছে সেইখিনি ৰঘুপতিৰ পিছত বেছিকৈ আহিছে সুব্ৰত কাকতিক মই যিমান দূৰ জানো তেখেত নহয় না ৰঘুপতিৰ পৰা বেছিকৈ মানুহে নাম ল'বলৈ বিদুৰভাই চিৰিজখন আছে এটা নতুন ৰূপ দিলে অসমীয়া চিনেমাৰ ৰঘুপতি এইটো ৰবিদাৰ কাৰণে সম্ভৱ হৈছে মোৰ ক্ষেত্ৰত মানে আৰু সেই মোৰ ঘৰ গোলাঘাটত মই প্ৰথমতে এক্টিং কৰিছিলোঁ কিন্তু পিছত ৰাইটিং ডিৰেকশ্যন আৰু এডিটিঙৰ গোটেইকেইটা লাগে কামটোত এডিটিংটো মই কৰি বহুত ভাল পাওঁ গতিকে ডিৰেকশ্যন অঁ গম পাইছোঁ বিদুৰ ভাই চিনেমাখনৰ তেওঁ এডিটৰ হয় সুব্ৰত কাকতি আৰু গানো লিখিছে প্ৰায় মানে কি সব্যসাচীৰ নিচিনা এটা ভূমিকা পালন কৰিছে অঁ
অভিনয় কৰিছে আপোনাৰ পৰিচয়টো মোৰ নাম শর্মিষ্ঠা দাস আৰু মোৰ ঘৰ গোলাঘাটতে এটা আসল নামটো কৈছে সকলে গোলাঘাটৰ আছলে আমাৰ এফালে নকলে ভুল হ'ব সবে জানিব বিচাৰিব মোৰ গোলাঘাটৰ পৰা এঘণ্টাৰ বাট দেওপানী বুলি এটা জেগা দেওপানী মন্দিৰ যে আছে তো মোৰ তাতে ঘৰ অংক শিকাই আছে বিজ্ঞান শিকাওঁ বঢ়িয়া তৈলুকৰা মই তৈলুক্য বৰুৱা মোৰ ঘৰ গোলাঘাট ফৰকাটিং বালি জানো মই কিন্তু চিনাকি সদায় ফৰকাটিং বুলিয়ে দিওঁ বালিজানখন কৈ নাথাকোঁ গোলাঘাটত মানে দুখন বালিজান আছে আচ্ছা আচ্ছা এখন দেৰগাঁও ওচৰত আছে সেইখন নহয় ফৰকাটিং বালিজানত মোৰ ঘৰ আৰু এতিয়া এইটোৱে আৰু এক্টিঙে বাকী একো চিন্তা কৰা নাই নাই কৰা না ঠিকে আছে এক্টিঙতে থাকক মোৰ নাম হীৰকজ্যোতি বৰদলৈ মোৰ ঘৰ গোলাঘাটতে মোৰ জন্ম কাকনুগান খালী টাউনতে থকা সৰুৰ পৰা তাৰপিছত এতিয়া গুৱাহাটীত আমি সকলোৱে আছোঁ আৰু ময়ো সেই অভিনয়ৰ লগতে জড়িত এতিয়া আৰু এয়া আছিল এইসকল বিদুৰভাইৰ পৰিচয় বহুতে হয়তো সুধি আছে যে এওঁলোকৰ আচল পৰিচয় কি আৰু সকলোৱে জানে গোলাঘাটত ঘৰ বুলি আৰু এওঁলোকৰ এটা আচৰিত কথা যে ঐক্যবদ্ধৰ সংঘবদ্ধভাৱে একেলগে আছে গোটেই টীমটো একেলগে সেই তাহানি 21 চনৰ পৰা 12 চনৰ পৰা নহয় জানো কিন্তু 21 চনত তেওঁলোকে যে বিদুৰভাই ছিৰিজ ষ্টাৰ্ট কৰিছিলে তেতিয়াৰ পৰা তেওঁলোকে একেদৰে আছে আৰু একেদৰে ঐক্যবদ্ধ প্ৰচেষ্টাৰে কাম কৰি গৈছে আৰু তাৰ ফলাফল আপোনালোকে পাব বিদুৰভাই যিসকলে চোৱা নাই বিদুৰভাই চাব আৰু পৰৱৰ্তী সময়ত আমি এওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম কাৰণ আজি সময় বহুত কম বিভিন্ন কাম আছে তেওঁলোক যাবলৈ ওলাইছে গতিকে এইসকল লোকৰ কষ্টৰ যি ফল সেই ফল বিদুৰভাই আপোনালোকে চাওক আৰু অসমীয়া চিনেমাৰ যি জয়যাত্ৰা সেই জয়যাত্ৰাত আপোনালোকৰো অৰিহণা আগবঢ়াওক সকলোকে ধন্যবাদ জনাইছোঁ আমাক এইখিনি সময় দিয়াৰ বাবে আৰু আমি আশা কৰিম বিদুৰভাইৰ দৰে আৰু যাতে অসমীয়া চলচ্চিত্ৰ জগতলৈ এনেধৰণৰ উপহাৰ আগবঢ়ায় সকলোকে শুভেচ্ছা আৰু ধন্যবাদ জনালোঁ।